Hello everyone. আজি আমি হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰৰ ৰাজনীতি বিজ্ঞানৰ চ্যালেঞ্জিং টু এণ্ড ৰিষ্টৰিশ্যন অফ দ্য কংগ্ৰেছ সিস্টেম কংগ্ৰেছ ব্যৱস্থাৰ প্ৰতি অহা প্ৰত্যাহ্বান আৰু ইয়াৰ পুনৰ প্ৰতিষ্ঠা এই পাঠটোৰ সংক্ষিপ্ত প্ৰশ্নসমূহ আলোচনা কৰিবলৈ গৈ আছো। গতিকে আমাৰ প্ৰথম প্ৰশ্নটো হৈছে Who gave the slogan Jai Jawan Jai Kisan? জয় জোৱান জয় কিষাণ স্লোগানটো কোনে প্ৰদান কৰিছিল? উত্তৰটো হৈছে লাল বাহাদুৰ শাস্ত্ৰী। লাল বাহাদুৰ শাস্ত্ৰীয়ে প্ৰদান কৰিছিল জয় জৱান জয় কিষাণ স্লোগানটো। লাল বাহাদুৰ শাস্ত্ৰী আছিল ভাৰতৰ দ্বিতীয় প্ৰধানমন্ত্ৰী। তেওঁ 1964 চনৰ পৰা 1966 চনলৈকে ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল। 1964 পৰা 1966 লৈ তেওঁ ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল। When was the Tashkent Agreement signed? Tashkent চুক্তি কেতিয়া স্বাক্ষৰ কৰা হৈছিল? In 1966 1966 চনত Tashkent চুক্তি স্বাক্ষৰ কৰা হৈছিল আৰু স্বাক্ষৰ কৰা হৈছিল লাল বাহাদুৰ শাস্ত্ৰী আৰু পাকিস্তানৰ জেনেৰেল আয়ুব খানৰ মাজত। লাল বাহাদুৰ শাস্ত্ৰী আৰু পাকিস্তানৰ জেনেৰেল আয়ুব খানৰ মাজত এই চুক্তি স্বাক্ষৰ কৰা হৈছিল আৰু 1965 চনৰ ভাৰত পাকিস্তানৰ যুদ্ধৰ বিবাদ মীমাংসাৰ বাবে এই চুক্তি স্বাক্ষৰ কৰা হৈছিল। উজবেকিস্তানৰ ৰাজধানী তাছকাণ্টত অৰ্থাৎ তেতিয়াৰ সোভিয়েট ইউনিয়নত এই চুক্তি সম্পাদন কৰা হৈছিল আৰু তাতেই লাল বাহাদুৰ শাস্ত্ৰীৰ মৃত্যু হৈছিল। When did the fourth general elections to the Lok Sabha and state assemblies were held? লোকসভা আৰু ৰাজ্যিক বিধানসভাৰ চতুৰ্থ সাধাৰণ নিৰ্বাচন কেতিয়া অনুষ্ঠিত হৈছিল? গতিকে আনসাৰটো হৈছে ইন ফেব্ৰুৱাৰী 1967 1967 চনৰ ফেব্ৰুৱাৰীত অনুষ্ঠিত হৈছিল লোকসভা আৰু ৰাজ্যিক বিধানসভাসমূহৰ বাবে চতুৰ্থ সাধাৰণ নিৰ্বাচন। আৰু এই চতুৰ্থ সাধাৰণ নিৰ্বাচনৰ পিছতেই কংগ্ৰেছে বিভিন্ন ৰাজ্যত সংখ্যাগৰিষ্ঠতা হেৰুৱাইছিল, যিটোক ৰাজনৈতিক ভূমিকম্প হিচাপে আখ্যা দিয়া হৈছিল। গতিকে 1967 চনৰ নিৰ্বাচনৰ ফলাফলৰ পিছত বিভিন্ন ৰাজ্যত অকংগ্ৰেছী দলবোৰ লগ হৈ সংযুক্ত বিধায়ক দল বা SVD, যিটো অকংগ্ৰেছী সন্মিলিত চৰকাৰ আছিল, সেই অকংগ্ৰেছী সন্মিলিত চৰকাৰ গঠন কৰা হৈছিল 1967 চনৰ সাধাৰণ নিৰ্বাচনৰ ফলাফলৰ পিছত। আৰু এই নিৰ্বাচনৰ পিছতেই ভাৰতত দল ত্যাগ ৰাজনীতি বা যিটোক আয়াৰাম গয়াৰাম ৰাজনীতি বুলিও কোৱা হয়, এই ব্যৱস্থাৰ আৰম্ভ হৈছিল। গতিকে ভাৰতত আয়াৰাম গয়াৰাম ৰাজনীতিৰ কেতিয়া আৰম্ভ হৈছিল বুলি ক'লে উত্তৰ হ'ব 1967ত। 1967 চনত আয়াৰাম গয়াৰাম ৰাজনীতি আৰম্ভ হৈছিল। Who was কে কামৰাজ? কে কামৰাজ কোন আছিল? তেওঁ কংগ্ৰেছ দলৰ সভাপতি আৰু মাদ্ৰাছৰ বৰ্তমান তামিলনাডুৰ মুখ্যমন্ত্ৰী আছিল। গতিকে কে কামৰাজ কংগ্ৰেছ দলৰ সভাপতি আৰু মাদ্ৰাজৰ বৰ্তমান তামিলনাডুৰ মুখ্যমন্ত্ৰী আছিল। আৰু কামৰাজৰ লগত জড়িত এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হ'ব পাৰে যে কামৰাজ প্লান বা কামৰাজ আঁচনি কাক বোলা হয়? গতিকে উত্তৰত আমি লিখিব লাগিব যে কে কামৰাজে 1963 বা 1963 চনত এটা প্ৰস্তাৱ আগবঢ়াইছিল যে সকলো জ্যেষ্ঠ কংগ্ৰেছী নেতাই দলীয় পদৰ পৰা পদত্যাগ কৰিব লাগে, যাতে নতুন প্ৰজন্মৰ কৰ্মীসকলে দলত স্থান লাভ কৰে। আৰু এই প্লানকেই কামৰাজ প্লান বা কামৰাজ আঁচনি কোৱা হয়। আৰু কে কামৰাজ সিন্ডিকেটৰ সভাপতিও আছিল। কে কামৰাজ। আৰু সিন্ডিকেটৰ অৰ্থ হৈছে কংগ্ৰেছ দলৰ এচাম অতি শক্তিশালী বা প্ৰভাৱশালী নেতাৰ এটা গোট। সেই গোটটোক সিন্ডিকেট বুলি কোৱা হৈছিল। Who was ৰাম মনোহৰ লোহিয়া? ৰাম মনোহৰ লোহিয়া কোন আছিল? ৰাম মনোহৰ লোহিয়া সমাজবাদী নেতা আছিল। কংগ্ৰেছ সমাজবাদী দলৰ এজন অন্যতম প্ৰতিষ্ঠাপকো আছিল ৰাম মনোহৰ লোহিয়া। আৰু তেওঁ মেনকাইণ্ড নামৰ আলোচনীখনৰ প্ৰতিষ্ঠাপক সম্পাদকো আছিল। When did Indira Gandhi start the nationalization of 14 banks? ইন্দিৰা গান্ধীয়ে কেতিয়া 14টা বেংকৰ ৰাষ্ট্ৰীয়কৰণ কৰিছিল? উত্তৰটো হৈছে
1969ত 1969 চনত ইন্দিৰা গান্ধীয়ে 14টা বেংকৰ ৰাষ্ট্ৰীয়কৰণ কৰিছিল আৰু তেওঁ 10 পইণ্ট প্ৰগ্ৰেম বা 10 দফীয়া কাৰ্যসূচীৰ জৰিয়তে এই বেংকৰ ৰাষ্ট্ৰীয়কৰণ কৰিছিল এই 10 দফীয়া কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল 1967ত 1967ত এই 10 পইণ্ট প্ৰগ্ৰেম বা 10 দফীয়া কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল আৰু এই 10 দফীয়া কাৰ্যসূচীৰ জৰিয়তে বেংকসমূহৰ ৰাষ্ট্ৰীয়কৰণ কৰাৰ উপৰিও বীমা প্ৰতিষ্ঠানসমূহৰ ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল নগৰীয়া সম্পত্তি আৰু উপাৰ্জনৰ উচ্চতম সীমা নিৰ্ধাৰণ কৰা হৈছিল খাদ্য সামগ্ৰীৰ ৰাজহুৱা বিতৰণ ভূমি সংস্কাৰ আৰু দৰিদ্ৰ লোকসকলৰ বাবে গৃহ ব্যৱস্থা কৰাৰ ব্যৱস্থা কৰা হৈছিল এই 10 দফীয়া কাৰ্যসূচীৰ জৰিয়তে Who abolished privy parts? Privy partsৰ কোনে বিলুপ্তিকৰণ কৰিছিল গতিকে ইন্দিৰা গান্ধীয়ে প্ৰিভি পাৰ্চৰ বিলুপ্তি ঘটাইছিল আৰু কি আছিল এই প্ৰিভি পাৰ্চ প্ৰিভি পাৰ্চ আছিল স্বাধীনতাৰ পূৰ্বে দেশত থকা ৰজা মহাৰাজাসকলক স্বাধীন ভাৰতৰ চৰকাৰে দি অহা কিছুমান বিশেষ সুবিধা গতিকে এই প্ৰিভি পাৰ্চৰ যোগেদি ৰজা মহাৰাজাসমূহক স্বাধীনতাৰ পূৰ্বে কিছুমান বিশেষ সুবিধা প্ৰদান কৰা হৈছিল আৰু ইয়াক বিলুপ্তি ঘটোৱা হৈছিল ইন্দিৰা গান্ধীৰ দ্বাৰা 1971ত ইয়াৰ বিলুপ্তি ঘটোৱা হৈছিল Who was V.V. Giri? V.V. Giri কোন আছিল আনসাৰটো হ'ব তেওঁ ভাৰতৰ ৰাষ্ট্ৰপতি আছিল 1969ৰ পৰা 1974 লৈকে তেওঁ ভাৰতৰ ৰাষ্ট্ৰপতি আছিল ইয়াৰ উপৰিও তেওঁ কেন্দ্ৰীয় শ্ৰম মন্ত্ৰীও আছিল তেওঁ উপৰাষ্ট্ৰপতি হৈ থকাৰ সময়ত ৰাষ্ট্ৰপতি জাকিৰ হুছেইনৰ মৃত্যু ঘটাত V.V. গিৰিয়ে ভাৰপ্ৰাপ্ত ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল In which year Congress was splitted into two groups after independence? কোনটো বৰ্ষত স্বাধীনতাৰ পিছত কংগ্ৰেছৰ দুটা খণ্ডত বিভক্ত হৈছিল In 1969 1969ত বা 1969 চনত স্বাধীনতাৰ পিছত কংগ্ৰেছৰ দুটা খণ্ডত বিভক্ত হৈছিল আৰু সেই খণ্ড দুটা আছিল অৰ্থাৎ ভাগ দুটা আছিল কংগ্ৰেছ O এটা আৰু আনটো হৈছে কংগ্ৰেছ R কংগ্ৰেছ ওৰ অৰ্থটো হৈছে অৰ্গেনাইজেশ্যন আৰু আৰ অৰ্থাৎ ৰিকুইজিশ্যনিষ্ট অৰ্গেনাইজেশ্যন আৰু আৰ হৈছে ৰিকুইজিশ্যনিষ্ট আৰু সিন্ডিকেটৰ নেতাসকলৰ গোটটোক কংগ্ৰেছ বুলি কোৱা হৈছিল আৰু ইন্দিৰা গান্ধীৰ নেতৃত্বাধীন গোটটোক কংগ্ৰেছ আৰ বুলি জনা গৈছিল কংগ্ৰেছ আৰ হ'ল ইন্দিৰা গান্ধীৰ আৰু কংগ্ৰেছ হ'ল সিন্ডিকেটৰ নেতাসকলৰ গোট When was the 5th general election to the Lok Sabha held? লোকসভাৰ পঞ্চম সাধাৰণ নিৰ্বাচন কেতিয়া অনুষ্ঠিত হৈছিল সো আনসাৰটো হ'ব in February 1971 ফেব্ৰুৱাৰী 1971 চনত লোকসভাৰ পঞ্চম সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছিল Who gave the slogan Garibi Hatao? Garibi Hatao slogan কোনে প্ৰদান কৰিছিল তো উত্তৰটো হ'ব ইন্দিৰা গান্ধীয়ে গৰিবি হাটাও স্লোগান প্ৰদান কৰিছিল আৰু এই স্লোগানটো ইন্দিৰা গান্ধীয়ে 1971ৰ ইলেকশ্যন কেম্পেইনৰ সময়ত প্ৰদান কৰিছিল তো 1971 চনৰ ইলেকশ্যন কেম্পেইনৰ সময়ত এই গৰিবি হাটাও স্লোগানটো প্ৰদান কৰা হৈছিল আৰু মহামিত্ৰজোঁটৰ নেতাসকলেও বা সিন্ডিকেটৰ নেতাসকলেও এটা স্লোগান প্ৰদান কৰিছিল আৰু সেইটো আছিল ইন্দিৰা হাটাও গতিকে ইন্দিৰা হাটাও স্লোগানটো প্ৰদান কৰিছিল মহামিত্ৰজোঁট বা সিন্ডিকেটৰ নেতাসকলে আৰু গৰিবি হাটাও প্ৰদান কৰিছিল ইন্দিৰা গান্ধীয়ে Which candidate did Indira Gandhi support in the 1969 presidential election? 1969 চনৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত ইন্দিৰা গান্ধীয়ে কোনজন প্ৰাৰ্থীক সমৰ্থন কৰিছিল গতিকে ইন্দিৰা গান্ধীয়ে সমৰ্থন কৰা ৰাষ্ট্ৰপতিৰ প্ৰাৰ্থীজন আছিল V.V. গিৰি V.V. গিৰিক ইন্দিৰা গান্ধীয়ে সমৰ্থন কৰিছিল ৰাষ্ট্ৰপতিৰ প্ৰাৰ্থী হিচাপে আৰু সিন্ডিকেটৰ নেতাসকলে সমৰ্থন কৰা প্ৰাৰ্থীজন আছিল নীলম সঞ্জীৱা ৰেড্ডি নীলম সঞ্জীৱা ৰেড্ডিক সমৰ্থন কৰিছিল সিন্ডিকেটৰ নেতাসকলে আৰু V.V. গিৰিক সমৰ্থন কৰিছিল ইন্দিৰা গান্ধীয়ে আৰু আজিৰ ভিডিঅ'টোৰ আমাৰ অন্তিমটো প্ৰশ্ন Which decade is termed as a dangerous decade? কোনটো দশকক বিপজ্জনক দশক হিচাপে আখ্যা দিয়া হয় গতিকে 1960ৰ দশকটোক বিপজ্জনক দশক হিচাপে আখ্যা দিয়া হয় কাৰণ এই দশকটোত দৰিদ্ৰতা অসমতা সাম্প্ৰদায়িকতা বা আঞ্চলিক বিভেদৰ দৰে সমস্যাবিলাকৰ উদ্ভৱ হৈছিল
গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল। থেংক ইউ।